ফাইনেলি আমি ডিসাইড করিলো যে আহিছো যেতিয়া সাইয়ে যাও যেহেতু তো আহি থাকা নহয় তা আহিছো যেতিয়া সাই যাও আর ভাগর লাগিল লাগবে হে গাইস গুড মর্নিং সো এতিয়া বাজিছে মর্নিং আটা আমি পুলিশ বজাৰ যিখন হোটেলত আছিলো তারপর চেক আউট করি মিলি একেবারে ওলাই আহিছো আজি বেলেগ একটা লোকেশনত গেছো আজি গৈ আছো আমি জুয়াই হৈ ডাউকি যাম আর কি ধুনিয়া পরিবেশ মজা মজা দিন পুরা এনজয় করি আহি আছো সো এতিয়া আমি পালোহি যোৱাই আৰু এতিয়া আছো জিএইচএম গেষ্ট হাউচত সো আজি ইয়াতে ষ্টে কৰিম আৰু ইয়াৰ পৰিৱেশটো বহুত ধুনীয়া হয় আপোনালোকক দেখাই আছো ইয়া চাওক কি ধুনীয়া এইফালে পাহাৰ ভিউটো বহুত বঢ়িয়া হয় সো এতিয়া ব্রেকফাস্ট করিম ব্রেকফাস্ট করি মেলি হওয়ার পিছন উলাই যাম কত যাম দেখাম আপনার আপনার ভিডিওতে চাই রাখি সেইফালে যে দেখিছে সেইফালে এইখন পাৰ্ক হয় চিলড্ৰেন পাৰ্ক স্মুটিং ভি নেই দেখা হে আৰু ফিল বটনটো আৰু লগাই যাবি ফিল মালিক কালি দেখা নেকি সো জুয়াই জিএইচএম গেষ্ট হাউচত আমি ব্রেকফাস্ট করলো তারপর এটা আমি গৈ আছো ডাউকিলে আর তালে যাওতে ইমানেই ধুনীয়া প্লেস মানে মজা মজা প্লেস আপনাদের ভিডিওটা একদম স্কিপ নকরাকি চাই গিয়ে থাকুক আর ময়ও গিয়ে থাকো আমি আহি পালোহি ডাউকি রিভার আর এইখানে যে দেখিছে পানি আর এই বোর্ডখানি এইখানে আছে ইন্ডিয়ান বর্ডার আর এই তো সাইডে হয়েছে বাংলাদেশ বর্ডার গাইস আমি ডাউকি আহি পালোহি এতিয়া বোটিং করে আছো বহুত ভাল লাগিছে লগতে সেমিষ্টাৰ হয় কেনেকুৱা লাগিছে তোমাৰ ভাল লাগিছে বহুদিন পিছত আহিলোঁ ডাউকিলে বটিং কৰি ভাল লাগিছে
ঠান্ডা ঠান্ডা ধুনিয়া ঠান্ডা ঠান্ডা আর পানিটো বিশেষকে পানিটো বহুত সফা হয় পানিটো কারণে ধুনিয়া ঠান্ডা বতাহ লাগি পুরো ঠান্ডা বতাহ আর এটা ধুনিয়া বতাহ মারি আছে লাগিছে জি সকলে আহিছে গম পায়ে আর জি সকলে অহা নাই আহিব আপোনালকে ভাল লাগে আহি এটো ক্যাম্পিং টু দেখাই দিয়া আকো বাইক টু ক্যাম্পিং টু দেখাই আছে রব তোতে ঘুরাই দিয়া হে ফলে আছে এইটো হল ক্যাম্পিং ইয়াতে মানুহ থাকিব পারে ইয়াত আহিলে এইটো হল ক্যাম্পিং ক্যাম্পিং করি বলে আহিলে মানুহ থাকিব পারে ইয়াতে সব বনাই মেলি খাব পারি না নিজেই গটাই কৰি খাব নিজে বনাই মেলি খাব পারে আমি আমাৰ এবাৰ নহব বৰ নেক্সট আহিলে মানে এনেক ইয়াতে থাকিম বুলি ভাবিছো আৰু ভালে লাগিব চাগে ন আহি এয়া বহুত কেইটা আছে সো এতিয়া ডাউকি ৰিভাৰখন পুৰা এটা ঘূৰো কৰি কৰি আৰু ইয়াৰ পানীখিনি বহুত মজা চফা হয় আৰু ইয়াতে আৰু এটা জেগা আছিলে তামাবিল ডাউকিতে বাট সেইটোত যোৱা নহ'ব এইটো পুৰা বাংলাদেশ বৰ্ডাৰ হয় সো ডাউকি ৰিভাৰৰ পৰা এতিয়া আহি পালোহি এটা বেলেগ এটা লোকেশ্যনত আৰু কি হয় লোকেশ্যনটো সেইটো আপোনালোকে ভিডিঅ'টো চাই থাকক গম পাই যাব এতিয়া আমি আহি পাইছোঁহি কাংচুৰি ৱাটাৰফলত বা তললৈকে যাব পৰা নাই মানে বহুত ভাগৰ লাগিছে তাকে ভাবি আছোঁ যাওঁ কি নাই ওপৰ ভিউ পইণ্টৰ পৰাই চাই আছোঁ ভাবিছোঁ তললৈ গৈ পেলাহেনি আকৌ ওপৰত উঠিব পাৰিম নে নোৱাৰিম বহুত বেছিয়ে ভাগৰ লাগি আছে চবৰে ভাগৰ লাগি আছে আপোনালোকে চাব পাৰি সিহঁতে বহি আছে এয়া হ'লে তলত যোৱাটোৱে মুস্কিল হৈ গৈছে যাব মন আছিলে কিন্তু আকৌ গৈ আকৌ আকৌ ওপৰলৈ উঠা চাই লওঁ কি হয় যদি চাওঁ যদি তললৈকে যাওঁ তেতিয়া দেখাম আপোনালোকক যদি নাযাওঁ ইতালে ইয়াৰ পৰা আকৌ বেগ হ'ম আৰু এইয়া গৈছে মানুহবিলাক যাওঁতে অহা এইয়া এই ধৰিব পৰা নাই ভালকৈ চাগে তাতে মানুহবিলাক আছে যদি যাওঁ দেখাম আপোনালোকক চ' ফাইনেলি আমি ডিচাইড কৰিলোঁ যে আহিছোঁ যেতিয়া চায়ে যাওঁ যিহেতু তো আহি থকা নহয় তো আহিছোঁ যেতিয়া চাই যাওঁ আৰু ভাগৰ লাগিলেও লাগিব এনে ভাগৰ লাগিছে নি তোমালোকৰ এইফালে দাদাৰ ভাগৰ লাগিছে উপায় নাই ভাগৰ লাগিলেও যাওঁ আপোনালোকক দেখাম চ' ফাইনেলি আহি পালোহি গাংচুৰি ৱাটাৰফল সেই আদি চাপ মই অহা নাই এবাৰ ফাৰ্ষ্ট টাইম তাতে সাঁতুৰিব মন যায় কিন্তু ভয়ো লাগিছে না সাঁতুৰি যায় কৈ আছে সাঁতুৰি বুলি নাযাওঁ বুলি সাঁতুৰিব ভয় লাগে সিষ্টাৰে কৈ আছে সাঁতুৰিব যাওঁ বুলি কিন্তু মইহে নালাগে দিয়া বুলি কৈছোঁ আৰু কি মন যায় ন ভয় লাগে চ' এতিয়া ডিনাৰ কৰিব লৈছোঁ জি এছ এম গেষ্ট হাউচত ইয়াতে অলপমান খানাবিলাক বেলেগ টাইপৰ হয় কিবা অৰ্ডাৰ আহিলে
ডিনার কৰি মেলি ৰুমত আহি গলো আৰু আজি মোৰ অৱস্থা একদম বেয়া মোৰ বুলি নহয় মিষ্টাৰ আৰু দাদা ভিন্ত সবৰে অৱস্থা বেয়া পুৰা ভাগৰ মানে আজি আমি ডাউকি ৰিভাৰ এণ্ড কাউন্সিল এটা প্ৰগতি অভাৰঅল গোটেই মিলাই 5 কিলোমিটাৰমান খোজকাঢ়িছোঁ মোৰতো একদম মোৰতো ইমানেই কামুৰিছে ন থাকিব পৰা নাই মিষ্টাৰটো শুয়ে গ'ল ভাগৰ লাগিছে ময়ো শুওঁ আৰু ভিডিঅ'টো এণ্ড কৰি লওঁ আৰু ইয়াতে যোনটোত মানে গেষ্ট হাউচত আছোঁ ইয়াতাৰ লোকেশ্যনটো মানে ভিউটো বহুত ধুনীয়া হয় এতিয়া নেদেখাওঁ ৰাতি হ'লে একো দেখা নাপাব চ' মৰ্ণিং মই যেতিয়া ভিডিঅ' কৰিম তেতিয়া মৰ্ণিঙে চেক আউট কৰি আকৌ বেলেগ এটা যাম লোকেশ্যনত মানে আজি ইয়াতে লাষ্ট নাইট হ'ব গেষ্ট হাউচত চ' কালি মৰ্ণিং ধুনীয়াকৈ আপোনালোকক মই ভিউটো দেখাম পুৰা ভালকৈ তেতিয়াহ'লে আজিলৈ এইটো ভিডিঅ' ইয়াতে এণ্ড কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাই যাব আৰু এটা লাইক কৰি দিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব এণ্ড চাইডে থকা বেল বাটনটো প্ৰেছ কৰিব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে সকলোতকৈ সোনকালে পাব চ' আজিলৈ আহিছোঁ গুড নাইট বাই বাই